নমস্কাৰ, স্বাগতম জনাইছোঁ টাইম এইটলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ। অখিল গগৈৰ নেতৃত্বত গঠিত হ'ব নতুন ৰাজনৈতিক দল আৰু বিজেপিক প্ৰতিহত কৰিবৰ বাবে নতুন ৰাজনৈতিক দল গঠন কৰাৰ পোষকতা কৰিছে অখিল গগৈয়ে। এই মুহূৰ্তত জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক এটা ডাঙৰ খবৰ, অখিল গগৈৰ নেতৃত্বত নতুন ৰাজনৈতিক দল গঠন হ'ব আৰু অচিৰেই বিকল্প ৰাজনৈতিক দল গঠন কৰিব অখিল গগৈয়ে। আৰু বিজেপিক প্ৰতিহত কৰাৰ বাবে ঐক্যবদ্ধ আঞ্চলিক শক্তিৰ পোষকতা কৰাও পৰিলক্ষিত হৈছে কৃষক নেতাগৰাকীয়ে। আৰু অখিল গগৈক সাক্ষাৎ কৰাৰ পাছতে এই কথা প্ৰকাশ কৰিলে কমল কুমাৰ মেধিয়ে। এই মুহূৰ্তত জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক এটা ডাঙৰ খবৰ, অখিল গগৈৰ নেতৃত্বত নতুন ৰাজনৈতিক দল গঠন কৰা হ'ব আৰু অচিৰেই বিকল্প ৰাজনৈতিক দল গঠন কৰিব অখিল গগৈ। আৰু বিজেপিক প্ৰতিহত কৰাৰ বাবে ঐক্যবদ্ধ আঞ্চলিক শক্তিৰ পোষকতা কৰিছে অখিল গগৈয়ে। আৰু এই কথা প্ৰকাশ কৰিছে প্ৰাক্তন সতীৰ্থ কমল কুমাৰ মেধিয়ে। প্ৰাক্তন সতীৰ্থৰ আগত প্ৰকাশ কৰিছে এনে সম্ভাৱনাৰ কথা কৃষক নেতাগৰাকীয়ে। এই মুহূৰ্তত জনাইছোঁ টাইম এইটৰ দৰ্শকসকলক এটা গুৰুত্বপূৰ্ণ খবৰ, অচিৰেই বিকল্প ৰাজনৈতিক দল গঠন কৰিব অখিল গগৈয়ে। বিজেপিক প্ৰতিহত কৰাৰ বাবে ঐক্যবদ্ধ আঞ্চলিক শক্তিৰ পোষকতা কৰা পৰিলক্ষিত হৈছে। আৰু উল্লেখযোগ্য যে নাগৰিকত্ব সংশোধনী আইন আন্দোলনত ৰাষ্ট্ৰদ্ৰোহৰ গোচৰত আবদ্ধ হৈ থাকিবলগীয়া হৈছে, কাৰাৰুদ্ধ হৈ থাকিবলগীয়া হৈছে অখিল গগৈ। আৰু তাৰ পাছতে বিভিন্ন সময়তে বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হোৱাও পৰিলক্ষিত হৈছে। আৰু বিজেপিক প্ৰতিহত কৰাৰ বাবে ঐক্যবদ্ধ আঞ্চলিক শক্তিৰ পোষকতা কৰাও পৰিলক্ষিত হৈছে কৃষক নেতাগৰাকীয়ে। এই মুহূৰ্তত মন্তব্য আহি পৰিছে, মন্তব্য শুনাই লৈছোঁ। আজি কেন্দ্ৰীয় কাৰাগাৰত মোৰ একালৰ সতীৰ্থ অখিল গগৈ ডাঙৰীয়া সাক্ষাৎ কৰিলোঁ। সুদীৰ্ঘ সময় তেখেতৰ লগত আলাপ কৰিলোঁ আৰু তেখেতৰ লগত হোৱা কথা বতৰাত এটা কথাৰ আমি উমান পালোঁ যে তেখেতে অসমত এটা শক্তিশালী আঞ্চলিক ৰাজনৈতিক দল বিকল্প হিচাপে দিবৰ কাৰণে তেখেত মানসিকভাৱে প্ৰস্তুত হৈ আছে। আমি আশা কৰোঁ যে এটা উদাৰ, সকলোকে সামৰি লোৱা, ইনক্লুচিভ এটা ৰাজনৈতিক আঞ্চলিক শক্তি অসমত উত্থান ঘটিব আৰু অখিল গগৈ ইয়াৰ নেতৃত্ব দিব বুলি আমাৰ কথা বতৰাৰ পৰা ধাৰণা হ'ল। আৰু ইতিমধ্যে আমি দেখিছোঁ যে অসমত বিভিন্ন আঞ্চলিক ৰাজনৈতিক দলৰ কুচকাৱাজ চলিছে। এনেকুৱা সময়ত আমাৰ আহ্বান যে সকলোৱে একেলগে প্ৰকৃত জাতীয়তাবাদী আৰু সংগ্ৰামৰ ক্ষেত্ৰত আপোচ নকৰা, অসমৰ জাতীয় ইস্যুৰ ক্ষেত্ৰত কোনোপধ্যে ক'তো আপোচ নকৰা, আপোচবিহীন এটা সংগ্ৰামী আঞ্চলিক বিকল্প এটা হ'ব লাগে, এইটো আমি সকলোৱে বিচাৰিছোঁ। আমি জাতীয় কংগ্ৰেছৰ আদৰণি জনাইছোঁ। মাত্ৰ ইয়ে বিজেপিক যাতে প্ৰতিৰোধ কৰিব পাৰে এই কথাটোৰ প্ৰতি খুব নজৰ ৰাখিব লাগিব। আৰু সেইকাৰণে অখিল গগৈ ডাঙৰীৰ লগত আজি কথা বতৰা পাতি এনেকুৱা লাগিলে যে এক সংগ্ৰামী আঞ্চলিক ৰাজনৈতিক দল এটা গঠন কৰি তেখেতে তাৰ নেতৃত্ব দিবলৈ আগ্ৰহী হৈ আছে, মানসিকভাৱে প্ৰস্তুত হৈ আছে, এই ধাৰণা আমাৰ হৈছে। আৰু আমি আশা কৰোঁ সকলোৱে সমিলি মিলেৰে বিজেপিক প্ৰতিহত কৰিবৰ কাৰণে ঐক্যবদ্ধভাৱে এটা আঞ্চলিক বিকল্প অসমত গঢ়িব। অখিল গগৈ ডাঙৰীয়ে আশা কৰিছে এটা ঐক্যবদ্ধ, সন্মিলিত এক আঞ্চলিক উদাৰ জাতীয়তাবাদী এটা শক্তি অসমত গঢ় লৈ উঠিব।